আজি আহিছিলোঁ শিৱসাগৰলৈ, আমাৰ শিৱৰাত্ৰি ইয়াত চলি আছে। আমি আহিছিলোঁ মানে ল'ৰা ডাক্তৰৰ ওচৰলৈও দেখাবলৈ আহিছোঁ, আৰু এইফালে এয়া শিৱসাগৰ পুখুৰী দৃশ্য চাওক, এয়া কিমান ধুনীয়াকৈ ইয়াত শ'ল মাছ আছে। মাছ এইটো শ'ল মাছটো চাব দেই, মই দেখুৱাম আপোনালোকক শ'ল মাছটো কিমান ধুনীয়াকৈ মানে কমাই মানুহবিলাকে দিছে, এইবোৰ আহাৰ দিছে খাবলৈ। এয়া চাওক কিমান ধুনীয়া দৃশ্যটো, চাই থাকক আপোনালোকে। এই শিৱৰাত্ৰি মানুহ বহুত ভিৰ, মানে বহুত ভিৰ মানুহ। আজি লাষ্ট হৈছে, আজি শেষ হ'ব ৰাতি 10:30-ত। গতিকে আজি মানুহ একদম বহুত যাবলৈ চিন্তা হৈছে, চাই থাকিব। মানুহ আহাৰ দিছে খাবলৈ, ইমান ধুনীয়াকৈ কমাইছে, দেখিলে ভাল লাগে দৃশ্যটো, গোটেই পুখুৰীটো দৃশ্যটো।